নমস্কাৰ স্বাগতম জনাইছোঁ আৰকে ফিজনলৈ। আজি এই ভিডিঅ'টোত দেখিবলৈ পাব আপুনি ভেকচিনৰ চাৰ্টিফিকেটটো আপুনি আইডি কাৰ্ড সাইজত আপুনি কেনেদৰে বনাব। আপোনাক সম্পূৰ্ণকৈ দেখাই দিম। ফটোশ্বপত গৈ আপুনি ভেকচিন চাৰ্টিফিকেটটো আইডি কাৰ্ড সাইজত কেনেদৰে বনাব ষ্টেপ বাই ষ্টেপ আপোনাক সম্পূৰ্ণকৈ দেখাই দিম। গতিকে ভিডিঅ'টো স্কিপ নকৰি আপুনি শেষলৈকে চাই থাকিব। যদি আপুনি চেনেলটোলৈ প্ৰথমবাৰলৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আইকন আছে সেইটো অল কৰি দবাই ৰাখিব মোৰ ভিডিঅ'সমূহ ডেইলি আপডেট পাই থাকিবলৈ। তো আহক দেৰি নকৰোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম আপুনি ফটোশ্বপটো অ'পেন কৰি ল'ব। ফটোশ্বপটো অ'পেন কৰাৰ পিছত আপুনি যিটো চাৰ্টিফিকেটটো আইডি কাৰ্ড সাইজত বনাবলৈ বিচাৰিছে সেই চাৰ্টিফিকেটটো আপুনি ফটোশ্বপত অ'পেন কৰি ল'ব। ফটোশ্বপত অ'পেন কৰিবলৈ আপুনি যিটো ফ'ল্ডাৰত আছে তাত যাব। তাত গৈ আপুনি ইয়াতে ৰাইট ক্লিক কৰিব। ইয়াতে অ'পেন উইথত যাব। অ'পেন উইথত গৈ এডব ফটোশ্বপত ক্লিক কৰি দিব। আপোনাৰ চাৰ্টিফিকেটটো ফটোশ্বপত অ'পেন হৈ যাব। দেখা পাইছে? চাৰ্টিফিকেটটো ফটোশ্বপত অ'পেন হোৱাৰ পিছত আপুনি এটা নতুন পেজ লৈ ল'ব। নতুন পেজটো ল'বলৈ আপুনি Ctrl+N দবাব পাৰিব শ্বৰ্টকাট কি। যদি আপুনি ডাইৰেক্ট অ'পেন কৰিব বিচাৰে ফাইলত যাব। ফাইলত ক্লিক কৰিব। ইয়াতে নিউ অপশ্যন আছে, নিউত ক্লিক কৰিব। নিউত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে পেপাৰ সাইজটো মিলাই ল'ব। পেপাৰ সাইজটো আপুনি যিটো সাইজত আপুনি যিখন পেপাৰত আপুনি প্ৰিণ্ট কৰিব বিচাৰে ইয়াতে সাইজটো মিলাই ল'ব। মই এতিয়া 4:6 ল'ম। যদি আপুনি A4 কৰিব বিচাৰে A4 ল'ব। আপোনাৰ যিটো ইচ্ছা আপুনি ইয়াতে সাইজটো সিলেক্ট কৰি ল'ব। মই ইয়াতে 4:6 লৈছোঁ। এইটো 4:6 দেখা পাইছে। ইয়াতে 4:6ত সিলেক্ট কৰিছোঁ আৰু ইয়াতে আপুনি বেকগ্ৰাউণ্ডটো হোৱাইট নল'ব। ইয়াতে ট্ৰান্সপেৰেণ্টটো ল'ব। তেতিয়া আপোনাৰ আইডি কাৰ্ডটো বনাবলৈ সুবিধা হ'ব। নতুন পেজটো আহি গ'ল। ইয়াত অহাৰ পিছত আপুনি এই আইডি কাৰ্ডটো আপুনি বেক আৰু ফ্ৰণ্ট দুটা ছাইড ল'ব লাগিব। সেইটো কাৰণে আপুনি কি কৰিব, আপুনি ফ্ৰণ্ট এৰিয়াটো ফাৰ্ষ্ট টাইম লৈ ল'ব। ফ্ৰণ্ট এৰিয়াটো ফাৰ্ষ্ট টাইম ল'বলৈ আপুনি ইয়াতে এইটো চিলেক্ট টুলটো চিলেক্ট কৰিব। প্ৰথম এই চিলেক্ট টুলটো দেখা পাইছে, এই চিলেক্ট টুলটো ল'ব, চিলেক্ট কৰি ল'ব। আপুনি ফ্ৰণ্ট এৰিয়াটো যিমানটো দিব বিচাৰে এইটো চিলেক্ট কৰি ল'ব। এনেকৈ চিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে মুভ টুল এটা আছে, এই মুভ টুল চিলেক্ট কৰি ল'ব। মই দেখাই দিছোঁ, এইটো মুভ টুল। এই মুভ টুলটো চিলেক্ট কৰি ল'ব। এইটো দেখা পাইছে মুভ টুল। এই মুভ টুলটো চিলেক্ট কৰিব। মাউচাৰে লেফ্ট কি প্ৰেছ কৰি আপুনি এইটো ইয়াতে মুভ কৰি ল'ব পাৰিব নতুন পেজটোলৈ। নতুন পেজটোলৈ এনেদৰে আপুনি মুভ কৰি ল'ব। মুভ কৰাৰ পিছত আপুনি এইটো অলপ জুম কৰি ল'ব। জুম কৰাৰ পিছত আপুনি এইটো আইডি কাৰ্ডৰ সাইজত মিলাই ল'ব লাগিব। প্ৰথম আপুনি সাইজটো মিলাবলৈ আপুনি এইটো ৰুলাৰ আছে ইয়াতে আপোনাৰ এইটো ছাইড হ'ব 3.375 হ'ব। 3.375 হ'ব আপোনাৰ এইটো সাইজ আৰু ইফালে আপোনাৰ হ'ব 2.125। ইয়াতে আইডি কাৰ্ডৰ সাইজত আপুনি মিলাই ল'ব। ইয়াতে ৰুলাৰত দেখিছে, ৰুলাৰত আপুনি ইয়াতে সাইজটো মিলাব পাৰিব। ৰুলাৰ আপোনাৰ যদি ৰুলাৰটো অ'পেন কৰিব নাজানে আপুনি তেতিয়া ইয়াতে ৰুলাৰ দেখা পাইছে। ইয়াত আপুনি সাইজটো মিলাবলৈ ইয়াত আছে আপোনাৰ সাইজ মিলাবলৈ। ইয়াতে স্কেল আছে, স্কেলৰ দৰে এইটো ৰুলাৰটো দেখা পাইছে। ইয়াতে আপুনি সাইজটো মিলাব পাৰিব। যদি আপুনি ৰুলাৰ অ'পেন কৰিব নাজানে তেতিয়া আপুনি ইয়াতে ভিউজত যাব। ইয়াতে ৰুলাৰ এটা অপশ্যন আছে, এইটো আপুনি ৰাইট চিন কৰি ল'ব। এইটো ভিউত গৈ আপুনি এইটো ৰাইট চিন কৰি ল'ব। ইয়াতে ৰুলাৰটো আহি যাব। এইটো ৰুলাৰ আহি গ'ল দেখা পাইছে। ইয়াতে আপুনি সাইজটো তেতিয়া মিলাব পাৰিব। সাইজটো মিলাই ল'ব আইডি কাৰ্ড সাইজত। অ'কে, সাইজটো মিলোৱাৰ পিছত আপুনি যদি কালাৰ বেলেঞ্চটো মিলাব বিচাৰে তেতিয়া কালাৰ বেলেঞ্চটো মিলাব পাৰিব। কালাৰ বেলেঞ্চ মিলাবলৈ আপুনি ইয়াতে যাব পাৰিব ইমেজত গৈ আপুনি এডজাষ্টমেণ্ট আছে। ইয়াত আপুনি যিটো মিলাব বিচাৰে আপুনি ইয়াতে ব্ৰাইটনেছ, কালাৰ, কাৰ্ভ চব মিলাব পাৰিব। আপুনি যিটো মিলাব বিচাৰে ইয়াতে চিলেক্ট কৰি ল'ব। কালাৰ আপোনাক যিমান লাগে সিমান আপুনি ইয়াতে মিলাই ল'ব পাৰিব। লেভেল মিলাবলৈ আপুনি Ctrl+L দবাব। লেভেল যদি মিলাব বিচাৰে মিলাই ল'ব পাৰিব। হৈ গ'ল। আপুনি বেক ছাইডটো আনি ল'ব এনেদৰে। বেক ছাইডটো আপুনি আনিবলৈ ইয়াতে চিলেক্ট টুলটো চিলেক্ট কৰি ল'ব। এইটো চিলেক্ট টুল
সিলেক্ট টুল সিলেক্ট কৰাৰ পিছত আকৌ আপুনি মুভ টুলটো সিলেক্ট কৰি ল'ব মুভ টুলটো সিলেক্ট কৰাৰ পিছত আপুনি এটো মাউসেৰে লেফট কি প্ৰেছ কৰি ইয়ালে মুভ কৰি দিব প্ৰেছ কৰাৰ পিছত আপুনি আকৌ সাইজটো মিলাই ল'ব সাইজটো মিলাই ল'ব আকৌ ओके हो गल আপুনি সাইজটো মিলোৱাৰ পিছত আপুনি এটা বাউন্ডাৰী কালাৰ দিব পাৰিব বাউন্ডাৰীত যদি কালাৰ দিব বিচাৰে তেতিয়া অলপ ষ্টেণ্ডাৰ্ড হ'ব তো বাউন্ডাৰীত কালাৰটো দিবলৈ আপুনি এটা সিলেক্ট টুলটো ব্যৱহাৰ কৰিব সিলেক্ট টুলটো ব্যৱহাৰ কৰি আপুনি এটা সিলেক্ট কৰি ল'ব যিমানটো আপুনি বাউন্ডাৰীত আপুনি কালাৰ দিব বিচাৰে ইয়াতে বাউন্ডাৰীটো সিলেক্ট কৰি ল'ব বাউন্ডাৰী সিলেক্ট কৰাৰ পিছত আপুনি ইয়াতে ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰি ইয়াতে ষ্টক পাব এটো ষ্টক দেখা পাইছে এটো ষ্টক দেখা পাইছে এটো ষ্টক এই ষ্টকত ক্লিক কৰিব ষ্টকত ক্লিক কৰাৰ পিছত আপুনি কি কালাৰ দিব বিচাৰে ইয়াতে কালাৰ দেখা পাইছে কালাৰটো সিলেক্ট কৰি ল'ব যেটো কালাৰ আপুনি দিব বিচাৰে কালাৰটো সিলেক্ট কৰি ল'ব আপুনি যেটো এৰিয়া সিলেক্ট কৰি থৈছে হেতু এৰিয়াত বাহিৰত দিব বিচাৰে না ভিতৰত দিব বিচাৰে আপুনি বাউন্ডাৰীটো ইয়াতে সিলেক্ট কৰি ল'ব তিনটা অপচন আছে অপচন তিনটা আছে চাই লওক আপুনি ইয়াতে ইনসাইড সেন্টাৰ আউটসাইড আপুনি য'ত দিব বিচাৰে ইনসাইড দিব বিচাৰে ইনসাইড সেন্টাৰত দিব বিচাৰে সেন্টাৰ আউটসাইডত দিব বিচাৰে আউটসাইডত সিলেক্ট কৰি ল'ব এই তিনটা অপচন আছে ইয়াতে সিলেক্ট কৰি ল'ব এটো বাউন্ডাৰী কালাৰ আহি গ'ল এনেদৰে আপুনি বাউন্ডাৰী কালাৰটো দি ল'ব পাৰিব ফন্ট সাইজতো আমি বাউন্ডাৰী কালাৰটো দি ল'ম এনেদৰে ওকে ओके बाउंडरी कलर हो गल এতিয়া আপুনি এটো আইডি কাৰ্ডটো পিন কৰি ল'ব পাৰিব আপুনি আইডি কাৰ্ডৰ সাইজত ওলাই যাব এটো পেপাৰ সিলেক্ট কৰা আছে আপোনাৰ 46 সাইজত এতিয়া আপুনি এটো প্ৰিন্ট কৰি ললে হ'ল এনেদৰে আপুনি ভ্যাকচিন সাৰ্টিফিকেটটো আইডি কাৰ্ড সাইজত বনাই ল'ব পাৰিব আজি ভিডিওটোত গম পালে ভ্যাকচিন সাৰ্টিফিকেটটো আইডি কাৰ্ড সাইজত আপুনি কেনেকৈ বনাব লাগে যদি আপুনি ফটোশ্বপ শিকিব বিচাৰে তেতিয়া কমেন্ট কৰি জনাব মই ফটোশ্বপৰ ভিডিও কেইটামান লৈ আহিম আপোনালোকে ফটোশ্বপ শিকিব পাৰিব যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যেটো কাষত বেল আইকন আছে হেতু অল কৰি দবাই ৰাখিব মোৰ ভিডিওসমূহ ডেইলি আপডেট পাই থাকিবলৈ আজিলৈ ভিডিওটো ইমানে ধন্যবাদ